নমস্কাৰ বন্ধুসকল, আজি এটা কবিতা আগবঢ়াব লৈছোঁ। কবিতাটো লিখিছে প্ৰাঞ্জল বৰগোহাঁই আৰু আবৃত্তি কৰিছে ৰিকুমণি গোহাঁই। তুমি হেৰাই যোৱাৰ পৰা, তুমি হেৰাই যোৱাৰ পৰা মেঘাচ্ছন্ন আকাশ, বৰষুণ যাক লেঠাৰি নিচিকা হ'ল, চোতালখনত একাঠুৰ পানী, নিস্তব্ধতাই যেন আগুৰি ধৰিছে চৌপাশ। ৰাতি নীৰৱতাত উচপি উঠিছে তৰাৰ দেশ। ৰাতিপুৱা সাৰ পাই দেখিছোঁ বুলবুলি চৰাইজনীয়ে কৰবী জোপাত বহি কান্দি আছে উচপি উচপি। তাতনি পাৰৰ কাঠনি দৰাত ৰাও চালিকান্দে জিলি পৰে। দূৰৈত বাজে ৰিণিকি ৰিণিকি কৰোণ বাঁহীৰ সুৰ। তুমি হেৰাই যোৱাৰ পৰা নিস্তব্ধ যেন আকাশ বতাহ। জোনাকবোৰ যেন মূৰ গুজি শুইছে চাৰুবনৰ সেমেকা শীতলত। মই যেন আজি সংগীবিহীন উদাসীন ক্লান্তি পথিক। নালাগে, নেচাওঁ আৰু হেঙুলি সপোন ক'ত যে হেৰাল। তুমি বিহীন জীৱন, হেৰুৱা দিনৰে নিতাৰণ কাহিনী, নাহিবি মিছতে আকৌ। দুভাগ নিশা টোপনিত লালকাল সচেতন সপোন মুখত। যন্ত্ৰণা মোৰ জীয়া মন্ত্ৰ, পাহৰণিয়েই যেন দিছেহি মোক জোৰণি। তুমি বিহীন এখিলা শুকান সৰাপাতৰ সমুখৰ পনৈৰ তীৰ্থ পথত হেৰাই যোৱাৰ আগতেইচোন অকলে অকলে হাঁহিছোঁ। তথাপিও নাহা তুমি যেন কোনোবা দূৰ শলাকাৰ পলাতক পক্ষী। তুমি যেন কোনোবা দূৰ শলাকাৰ পলাতক পক্ষী।